হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে আৰু আমিও ভালে আছোঁ। আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ শুভকামনা জনালোঁ। ঠিক আছে, তেন্তে আজি দিনটোলৈ আমি আগবাঢ়োঁ। আমি আহিছোঁ এতিয়া মেজাংকৰি বস্ত্ৰ উদ্যোগলৈ। ইয়াত দেখিছেনে, সকলো ধৰণৰে মহিলাৰ সাজ পোছাক পোৱা যাব। এইখন আছে আপোনাৰ লখিমপুৰ জিলাত। ঠিক আছে, বলকচোন ভিতৰলৈ যাওঁ তেন্তে। কি কি বস্তু পায় আপোনালোকেও চাব আৰু আমিও চাম। দেখিছেনে আপোনালোকে, ইয়াতে সকলো ধৰণৰ কালাৰৰ কাপোৰেই পোৱা যাব। আৰু ইয়াতে আপোনালোকে ঊল, চেমি নুনি, নুনি এনেকুৱা ধৰণৰ কাপোৰ পাব। বৰ ধুনীয়া কাপোৰৰ কালেকশ্যন আছে, আপোনালোকে আহিব পাৰে আৰু নিজৰ পচন্দ অনুসৰি লৈ যাব পাৰে। আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, ইয়াত মিচিং সাজপাৰো পোৱা যায় আৰু লগতে ইয়াত গামোচাও পোৱা যায়। আৰু তেওঁলোকৰ বোলে নিজৰ তাঁতীশালো আছে, আৰু তেওঁলোকে কাপোৰবোৰ নিজৰ তাঁতীশালৰ দ্বাৰাই প্ৰস্তুত কৰি ইয়াত বিক্ৰী কৰে। গতিকে আপোনালোকে ইয়াত কম দামতে বহুত ধুনীয়া কাপোৰ পাই যাব। আৰু লগতে আপোনালোকে ইয়াত জাপিৰো পাই যাব, ইয়াত জাপিৰো কালেকশ্যন দেখা গৈছে। আপোনালোকক পুনৰবাৰ মেজাংকৰিৰ ভিতৰভাগ দেখুৱাই দিলোঁ। আৰু আমি ইয়াৰ পৰা ওলাই বেটাক স্কুলৰ পৰা নিবলৈ আহিলোঁ, আৰু স্কুলৰ পৰা লৈ গৈ তাৰ বাবে অলপ কাপোৰ বজাৰ কৰি লওঁ বুলি ভাবিলোঁ। আৰু শেষত আমি মহেশ টেক্সটাইলত সোমাই পিনি এইযোৰ কাপোৰ পচন্দ হ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে ক'বচোন? আমাৰ কিন্তু বিৰাট ভাল লাগিছে আৰু আমাৰ বেটাৰো বোলে বিৰাট পচন্দ হৈছে। আমি ৰুমলৈ গৈ মেলি এইবাৰ ওলাই আহিলোঁ ঘৰলৈ বুলি, যিহেতু বিহু আছে ঘৰলৈতো যাবই লাগিব। মা দেউতাহঁতে চাগে কিমান হেঁপাহেৰে ৰৈ আছে। আৰু আমি আহি পিনি বাইকৰ ডিলাৰ এটাত সোমালোহি। ইয়াত আচলতে মোৰ পাপা আৰু মা ৰৈ আছে, পাপাহঁতে বাইক এখন কিনিব লৈছে। আৰু ইয়াত চাওকচোন, পাপা মা আমি সকলো বহি পিনি কথা পাতি আছোঁ। বাইকখনৰ কাগজ পত্ৰৰ কাম কাজত দাদাজন লাগি আছে আৰু মই অলপ কথা কৈ আছিলোঁ। আৰু পাপা মায়ে চাওকচোন কিমান গুৰুত্ব দি শুনি আছে কথাবোৰ। আৰু আপোনালোকেও ইয়ালৈ আহি নিজৰ পচন্দৰ বাইকখন লৈ যাব পাৰে, ইয়াত বিহু উপলক্ষে অফাৰ চলি আছে। আৰু বাইক কিনি মেলি লোৱাৰ পিছত আমি হোটেলত সোমালোঁ, আৰু হোটেলত সোমাই সকলোৱে চাহ খাব ল'লোঁ। আৰু আমি এইবাৰ ঢকুৱাখানা এৰি নিজৰ ঘৰলৈ বুলি ৰাওনা হ'লোঁ। চাওকচোন আমাৰ ঢকুৱাখানা টাউনখন এবাৰ দেখুৱাই দিলোঁ। অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আকৌ নিশ্চয় আহিম। ঠিক আছে, আজিলৈ শুভৰাত্ৰি। আপোনালোক সকলো ভালে থাকক, ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব।